উভতি আহিছো বাতৰি মাজলৈ। নগাঁৱৰ বিভিন্ন স্থানত অব্যাহত আছে হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ। শনিবাৰে পুৱতি নিশাও নগাঁৱৰ পুৰণি গুদামৰ জলাহ গাঁৱত বন্যহস্তীয়ে চলালে সন্ত্ৰাস। বন্যহস্তীৰ এটা জাকে এফালৰ পৰা ভাঙি নিক্ষেপ কৰিলে স্থানীয় লোকৰ ভঁৰাল গৃহ, গাড়ী থোৱা ঘৰৰ লগতে ক্ষতিসাধন কৰিলে এখন মটৰ চাইকেল। আৰু বন্যহস্তীৰ জাকটোৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিল কণমানি শিশুৰ লগতে কেইবাজনো লোক। আৰু নিশা বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হৈ হাতীকেইটা খেদাৰ চেষ্টা কৰে যদিও বন বিভাগৰ দলটো হাতী খেদাত ব্যৰ্থ হয়। আৰু বৰ্তমানেও গাঁওখনৰ কাষৰ এখন হাবিত অৱস্থান কৰি আছে হাতীৰ জাকটো। নিশাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। নগাঁৱত এনেদৰে অব্যাহত আছে হাতী মানুহৰ সংঘাত। পুৰণি গুদামৰ জলাহ গাঁৱত বন্যহস্তীয়ে নিশা চলাই সন্ত্ৰাস। বন্যহস্তীৰ এটা জাকে এফালৰ পৰা ভাঙি নিশেষ কৰিছে স্থানীয় লোকৰ ভঁৰাল গৃহৰ লগতে গাড়ী থোৱা ঘৰ। আৰু লগতে ক্ষতিসাধন কৰিলে এখন মটৰ চাইকেল। বন্যহস্তীৰ জাকটোৰ আক্ৰমণৰ বাবে কথমপি প্ৰাণ ৰক্ষা পৰিছে এটি কণমানি আৰু লগতে কেইবাজনো লোক। নিশাই বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হয় যদিও হাতীৰ জাকটো খেদাত ব্যৰ্থ হয় বন বিভাগ। আৰু বৰ্তমানে গাঁওখনৰ কাষৰে এখন হাবিত অৱস্থান কৰি আছে হাতীৰ জাকটো, যাৰ বাবে সমগ্ৰ অঞ্চলতে এতিয়া এক চেপা উত্তেজনাই বিৰাজ কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ জলাহত, জলাহ গাঁৱত এনেদৰে নিশা বন্যহস্তীৰ এটা জাকে আক্ৰমণ চলায়, সন্ত্ৰাস চলায় আৰু কেইবাঘৰ লোকৰ বাসগৃহ এনেদৰে ভাঙি তহিলং কৰে, ভঁৰাল ঘৰ তহিলং কৰে, গেৰেজ তহিলং কৰে হাতীৰ জাকটোৱে। আৰু এক চাঞ্চল্যকৰ পৰিস্থিতিৰ সৃষ্টি হয় নিশাৰ ভাগত। বন বিভাগৰ লোক উপস্থিত হয় কিন্তু বন্যহস্তীৰ জাকটো হাবিলৈ খেদি পঠিওৱাত ব্যৰ্থ হয় হাতীৰ জাকটো। বৰ্তমানেও কাষৰে এখন হাবিত অৱস্থান কৰি আছে হাতীৰ জাকটো। ঘৰ ভাঙিলে, এইটো গেৰেজ হয় দুটা, বহুত ভয়ানক ভয়ানক মানুহৰ মানে কি কথক ব্যায়ামৰ গ্ৰিল ভাঙি পেলাই মানে খেদা মাৰাদিও মাৰে। আমি চাৰে ঘৰত মই খবৰ পাইছোঁ, তেতিয়া লগে লগে আহিলোঁ, আহি পেলাই এই পৰ্যন্ত ইয়াতে হাতী খেদি আছোঁ, ঘৰ ভাঙিছে হাতীজন তিনিজনীয়া। ইফালে হাতীৰ উপদ্ৰৱত ত্ৰাসী মধুসূদন সোঁৱৰিছে দুধ নৈৰ ৰাইজে। ইয়াৰ বিপৰীতে মিধিৰাম চৰ্দাৰ ৰূপত ৰাজ্যৰ বন বিভাগ। দুধ নৈত তীব্ৰ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে। ৰাইজৰ লগতে সা সম্পত্তি নিৰাপত্তাত চূড়ান্তভাৱে ব্যৰ্থ হৈছে বন বিভাগ। দুধ নৈৰ ওপৰতলাত 35-40 জনীয়া হাতীৰ এটা জাকে উপদ্ৰৱ চলাইছে। দীৰ্ঘদিনৰ পৰা দুধ নৈৰ বৃহত্তৰ অঞ্চলত এই হাতীৰ জাকটোৱে উপদ্ৰৱ চলাই আহিছে। বন বিভাগৰ লোক সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে সুৰক্ষা দিয়াৰ ক্ষেত্ৰত। স্থানীয় ৰাইজে এতিয়া আতংকত ভুগিব লগা হৈছে। ৰাতি হ'লে ওলাই আহে বনৰীয়া হাতীৰ জাকটো, এফালৰ পৰা ধাহি মুহিনী এইখন গাঁৱৰ পৰা সিখন গাঁৱৰ। আৰু ইতিমধ্যে কেইবাটাও বাসগৃহ ধ্বংস কৰিছে ৰাইজৰ লগতে সা সম্পত্তি নিৰাপত্তাৰ ক্ষেত্ৰত চূড়ান্ত ব্যৰ্থ হৈছে বন বিভাগ। দুধ নৈৰ ওপৰতলা 35-40 জনীয়া হাতীৰ জাকটোৱে দীৰ্ঘদিনে উপদ্ৰৱ চলাই আহিছে অঞ্চলটোত। আৰু এই সম্পৰ্কত আমাৰ সাংবাদিক অৰূপ নাথে প্ৰস্তুত কৰা প্ৰতিবেদন আগবঢ়াইছো। হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাৰ দুধ নৈত। নিশা বনকৰ্মীসকলক মাতি পঠাই যদিও মোবাইলৰ ফোন ৰিচিভ কৰিবলৈকে তেখেতসকলৰ সময় নহয়। তাৰ যাৰ ফলত এনেধৰণে হাতীয়ে ধ্বংসলীলা সৃষ্টি কৰি গৈছে এইখন গাঁৱত। কি ক'ব বনৰক্ষীৰ কথা কি ক'ব? হয় ৰেঞ্জত ফোন কৰা স্বত্তেও আমাৰ ফোন কোনো ধৰণৰ তেওঁলোকে ৰিচিভ নকৰি কোনো ধৰণৰ তেওঁলোকে আমাক ধৰক সঁহাৰি নিদিয়ে, তাৰ কাৰণে আমি অতিকৈ দুখিত। স্থায়ী যিটো বিড অফিচাৰ আছে, বন বিভাগ আছে, তেওঁলোকে অবৈধ বালি ছাপ্লাই বা কাঠ ছাপ্লাইৰ ক্ষেত্ৰত তেওঁলোকে সম্পূৰ্ণ জড়িত। নিশ্চয়কৈ বন বিভাগৰ ৰাইজক যি নিৰাপত্তা দিয়াৰ ইচ্ছা সেয়া নাই, তাৰ পৰিৱৰ্তে কিন্তু যি অবৈধভাৱে কাঠৰ পৰাই হওক বালিৰ পৰাই হওক কৰ সংগ্ৰহ কৰি আছে এই বনকৰ্মীসকলে। কি ক'ব কালি কি হৈছিলে এইটো কথা? কালি 11:30 বজাত 35-35 জনীয়া হাতী আহিছে, আহি উপদ্ৰৱ চলাইছে, ঘৰ দুৱাৰ ভাঙাই তহিলং কৰি দিছে। মোটামুটি এইখন গাঁত 5-6 কিলোমান ঘৰৰ অত্যাচাৰ কৰিছে। ৰাতি 3:30 বজাত ওলাই গৈছে। কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে? আমি ব্যৱস্থা কিছুৱেই নলয়, পাব্লিক মৰি যাওক, আমি খালে গাছ কাটিব, বেলেগে গাছ কাটিলে আহি ধৰিব, সেইটাই আমাৰ। আৰু আমি জানিব পাৰিছোঁ আপোনালোকৰ গাঁৱতো হাতীয়ে মানুহো মাৰিছে, ইয়াৰ মাৰিছে বহুত, 2-3 জন মাৰিছে, কোনো ব্যৱস্থা নাই। মোৰ ধান মোটামুটি 45 মোন আছিল, গোটাই খাই শেষ কৰি দিছে।
নিশ্চয়কৈ বনমন্ত্রী ডাঙরিয়া আপনার দৃষ্টিগোচর করব বিচাৰিছো এই বিষয়ে যে গোয়ালপাড়া জেলার দীর্ঘদিনের পরে যে হাতি মানুষের সংঘাত সেয়া তীব্র রূপ ধারণ করেছে, কিন্তু আপনার বিভাগের যে বিয়াগম কর্মচারী সকল আছে সেই সকল রাইজক নিরাপত্তা দিয়াত চূড়ান্তভাবে ব্যর্থ হয়েছে, তার পরিবর্তে রাইজে অভিযোগ করার দরে অবৈধভাবে কর সংগ্রহ ব্যস্ত থাকা এই বনকর্মী সকলে সময় নাপায় রাইজক নিরাপত্তা দিয়ার বাবে। অবশেষত গা লৰিল অসম চৰকাৰৰ জলসম্পদ বিভাগৰ। গহপুৰ নগৰৰ 6 নং ৱাৰ্ডত দুবছৰে উন্মুক্ত হৈ থকা চক্ৰং নৈ ভগ্ন মথাউৰি মেৰামতিৰ কাম আৰম্ভ হ'ল শনিবাৰৰ পৰা। গহপুৰ নগৰৰ মাজেৰে বৈ থকা চত্ৰং নৈৰ 2017 বৰ্ষৰ পৰা নগৰখনৰ 6 নং ৱাৰ্ডৰ চত্ৰংপাৰাত মথাউৰি ছিঙি তাণ্ডৱ অব্যাহত ৰাখিছিল। চত্ৰং নৈৰ বিভীষিকাৰ পরিস্থিতির বুজ লোবলে 2018 বর্ষর জুলাই মাহত গহপুরত উপস্থিত হয়েছিল মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। ভগ্ন মথাউরিটি মেরামতি করার বাবে মুখ্যমন্ত্রী দিয়া প্রতিশ্রুতি এবছর পিছত আরম্ভ হল মেরামতির কাম। অবশ্যই ভর বারিষাত মেরামতি আরম্ভ করা তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে। এই সত্রং নদী আজি দুটা বর্ষ ধরে এই বর্তমান মই যে স্থানত এটা আমি উপস্থিত আছো এইখিনতে ভাগি পেলায় দুটা বর্ষ ধরে উন্মুক্ত অবস্থাত আসলে সম্প্রতি এতিয়া জলসম্পদ বিভাগৰ আসলতে সার পাইছে বুলিয়ে কব লাগিব। আর এই যে ভগ্ন অংশ এই মেরামতি করবলে লৈছে, বান্ধ দিবলে লৈছে, জিওবেগ দিবলে লৈছে। কিন্তু একটা কথা এখানে আমি কবই লাগিব যে গোটেই বারিষা এই নদীখনে যে তাণ্ডব সৃষ্টি করে আর খরালিমহিয়া এই বিভাগটোয়ে শুই বহি কটায়, বারিষা হলে টালি টুপলা মারিবলে আহে, এটা আগতেও আমি দেখিছো আর এটাও সেইটোয়ে হয়ে আছে। গতি খরালিমহিয়া এই নদীখন যদি সুন্দরকে আসলে ভালকে যদি বান্ধটো নিদিয়ে তেতিয়াহলে এনে ধরনের বান্ধে ভবিষ্যৎ কেতিয়াও রাইজক নিরাপত্তা দিব নোৱাৰিব বুলি ভাবো। নগাঁৱত বৰপানী নৈয়ে খহনীয়াই তীব্র সংকট কঢ়িয়াই আনিছে কামপুর রাজহ চক্র অন্তর্গত বহু অঞ্চলত। বারিষা আহিলে কিন্তু আজিলৈকে মেরামতি নহল বহু মথাউরি। উন্মুক্ত মথাউরিক এতিয়া শঙ্কিত হয়ে পড়েছে নৈপরিয়ার রাইজ। বর্তমানে খহনীয়া প্রতিরোধের নামত কোনো ব্যবস্থা নোলাত জনপ্রতিনিধির বিরুদ্ধে হুঁচার হয়ে পড়েছে স্থানীয় রাইজ। দুই বছরে পূর্বে বিধায়ক ডিম্বেশ্বর দাসে জলসম্পদ বিভাগের বিষয়াক খহনীয়া অঞ্চল পরিদর্শন করে বান প্রতিরোধের নামত কেইডালমান বাঁহ পুঁতিয়ে দায়িত্ব সামরিলে। বিধায়কর এনে কাণ্ডত অতিষ্ঠ হয়ে পড়েছে অঞ্চলবাসী, যার বাবে এনেদরে প্রতিবাদত নামি পড়েছে রাইজ। আমার রাস্তা লাগিবই